আমি সাধাৰণ মানুহ। পৃথিৱীখন আমাৰ কাৰণে বহুত ডাঙৰ। তোমাৰ থিচিছ কমপ্লিট হ'ল যেতিয়া, মোৰ থিচিছখন তেতিয়াহ'লে আৰম্ভ কৰিব পাৰোঁ আজিৰ পৰা। তোক বাৰু কিহে পাইছিল? সেইটোৱেইটো প্ৰেম। হেল্ল' হেল্ল' পুনা, পুনা কি কৰিব বুলিৰ কথা ক'লে বুজিয়ে নাপালো নহয়। কেলে, আপুনি নাজানে নেকি বম্বেত টেৰৰ এটেক হৈছে নহয়? পুলিচখনতো টানা নাই নহয়। মই এবাৰ আগতে আহিছোঁ, এই প্ৰথম। এই হেৰি নহয়,